হয় সমগ্র রাজ্যতে এতিয়া বানে সংহারী রূপ ধারণ করার সমান্তরালক এতিয়া মায়ং রাজচক্রটো বানে সংহারী রূপ ধারণ করা দেখিলে পয়া গৈছে। মই এতিয়া উপস্থিত আছো জাগিরোডর মিলনপুরত, আর জাগিরোডর যে মিলনপুর এই মিলনপুরটো এতিয়া কেউফালে বান আর বান মই ভিডিও জানিছো, মই দেখাবলে অনুরোধ করছো। এনেদরেই যেহেতু যুগ ঘর এই ঘর সমূহর মূধসর উপরলৈ ইতিমধ্যে পানি হওয়া দেখিলে পয়া গৈছে, সে অস্থায়ী যে শিবির অস্থায়ী শিবিরলৈ এনেদরে যাত্রা করবলগা হয়েছে। মই এই যে ভিডিও জানিছো মই দেখাবলৈ অনুরোধ করছো। এনেদরেই ঘরের যুগ বাসন বস্তু বা ঘরের যুগ বয় বস্তু শিশুরপরা আদি করে ইতিমধ্যে ঘরের যাল সমস্ত পরিয়ালে এতিয়া আশ্রয় শিবিরত বসবাস করে থাকবলগা পড়ছে। মই যদি সম্ভব হয় ভিডিও জনসক ইফালে মই দেখাবলে অনুরোধ করছো। এনেদরে যোহনিয়া যুগ জীব জন্তু আছে এই জীব জন্তুর সতে সহবাস একেলগে সহবাস করবলগা এক পরিস্থিতির উদ্ভব হওয়া দেখবলে পয়া গৈছে। মই এগৰাকী স্থানীয় লোক আছে, মই সেই স্থানীয় লোকরপরা মই কথা পাতিবলৈ চেষ্টা করিম। দাদা কি কব, কারণ আপনার ইয়াত কেউফালে এতিয়া পানি আর পানি কি কব? হয়, পোন প্রথমে মই প্রাগ নিশ্চয়লৈ ধন্যবাদ জ্ঞাপন করছো। লগতে আজি যি পরিস্থিতি আমি ভুগিবলগীয়া হয়েছে, এই পরিস্থিতি আর আমাক চাবলগীয়াও কোনো নাই, আমাক দিবলগীয়াও এটা কোনো নাইকিয়া হয়ে আছে। আমাক তো চাব কোনো নাহে, রাস্তা ঘাটের আদি করে শিবিরত আজিলৈ রাজহুয়া হিসাবে কোনো এটা সরকারি হিসাবে কোনো এটা মানে বিষয় বাবুয়া নাই। ইয়াতে আজি ইয়াত খোৱা পানি কোনো ব্যবস্থা নাই, কোনো সরকারি এটা বোলে এমুঠি এটা বিস্কুটের পেকেট নাই, এমুঠি চাউল নাই। এই দিনটো আজি নহয়, আজি নহয়, প্রতি বছরে এই অসুবিধাটো আমি ভুগিবলগীয়া হয়েছে মানুষখিনি। সমস্যা হয়েছে আপনার? হয় সমস্যা, এটা পানির সমস্যা, পানি খোৱা পানি এটোপা নাই, আমার ইয়াতে খোৱা পানি কোনো মানে ব্যবস্থাই নাই, কারণ দিবনো কোনে, আমার সরকার নাহে কোনো। হয়, নিশ্চয়কৈ মই পুনৰ আপোনাৰ ওচৰলৈ আহিম। যিহেতু এয়া আমাৰ অভিযোগ নহয়, এয়া হৈছে সাধাৰণ যি সৰ্বসাধাৰণ যি বানাক্ৰান্ত, এই বানাক্ৰান্তৰ এয়া হৈছে অভিযোগ। আৰু তেওঁলোকে কাৰণ যিহেতু ইয়াত জমৰ যাতনাৰ দৰে এক পৰিস্থিতি তেওঁলোকৰ জীৱনত উদ্ভৱ হৈছে, কাৰণ তেওঁলোকে এনেদৰে এতিয়া যি জীৱ জন্তুৰ সতে যি আশ্ৰয় শিবিৰত তেওঁলোকে সহবাস কৰিব লগাত পৰিছে, তেওঁলোকে সেয়েহে অভিযোগ উত্থাপন কৰিছে। মই আন এগৰাকী ইয়াতে বানাক্ৰান্ত আছে, মই তেখেতৰ সৈতে কথা পাতিম। দাদা কি ক'ব? কিনো কমা, মই এতিয়া গরু ছাগলী বাস করবলগীয়া হয়েছে, আমি উপায় নাই, এইখিনিয়ে। হয়, নিশ্চয়কৈ, কারণ এতিয়া যে মায়ং রাজচক্রর অন্তর্গত যুগ গাঁও এই গাঁওসমূহত ইতিমধ্যে বানে সংহারী রূপ ধারণ করা পরিলক্ষিত হৈছে। আর যুগ কৃষিভূমি এই হাজার হাজার যে কৃষিভূমি এই কৃষিভূমি সমূহ ডুব যাওয়া পরিলক্ষিত হয়েছে। মই বিলজন্স মই ইয়ার যে সামগ্রিক পরিবেশ এই সামগ্রিক পরিবেশটা মই দেখাবলৈ অনুরোধ করছো। ইয়াতে আন এজন যে বানাক্রান্ত আছে, মই তেখেতৰ সৈতে কথা পাতিবলৈ চেষ্টা করিম। দাদা কি কব, যেহেতু আপনাদের এটা বানর কবলত পরিছে? হয় হয়, আমি বহুত কষ্ট পাইছো, আমি মানে কান্দি মানে হাঁহি মানে উপস্থিত, আমি নিজে নিজে কব নোৱাৰা হৈ পৰিছো। আপোনালোকে নিজে দেখিছে ইয়াত কেনেকৈ আছো আমি মানুহ, গৰু একেলগে, গৰু ছাগলী, ইয়াতে খোৱা পানীৰ ব্যৱস্থা নাই, কোন কোন ল'ৰা ছোৱালী আছে, হাগিব মুতিব জেগা নাই, মানে সকলো এনেকুৱা এটা অৱস্থাত আছো, এনেকৈ মানুহ তাৰমানে থাকিব নোৱাৰি। আমি চৰকাৰক আমাৰ ফালৰ পৰা এটা অনুৰোধ কৰিছোঁ, আমাক যেন এটা শিবিৰটো দিলে নহ'ব, সংস্থাপন এটা দিয়ক। ইয়াত শিবিৰত এই ইমান কেইঘৰ মানুহ আছে, এই শিবিৰটোত থাকিব মানে সুবিধাকণ নহয়, পশুৱে গৰু মানুহে ইয়াতেতো সকলো ইয়াতে আঁতি নাযায়। গতিকে মই ক'ব খোজোঁ শিবিৰটো আৰু অলপ উন্নত কৰি ওখ কৰি দিয়ক, আৰু এটা মানে দমকল এটা দিয়ক, পায়খানা এটা দিয়ক, তেতিয়াহে মানুহখিনি শিবিৰত থাকি হেৰি কৰিব পাৰিব, জীৱন নিৰ্বাহ কৰিব পাৰিব। এফালেতো আছে, আনফালে আছে খাদ্য সংকট, খাদ্য সংকটত আমি ভুগিয়ে আছোঁ। আজিলৈ আমাৰ প্ৰশাসনীয় দিশৰ ফালৰ পৰা আমি ইয়াত কাকো দেখিব পোৱা নাই। আজি ৰাতিপুৱা বেলাৰ ভিতৰত আহিছে আমাৰ গাঁওবুঢ়াদেৱ, তাৰ আগতে আমাৰ ফালৰ পৰা চৰকাৰ ফালৰ পৰা কোনো মানুহ অহা নাই ইয়ালৈ। আমি কেনেকৈ আছোঁ, কি কৰি আছোঁ আজি চাৰি পাঁচদিন এসপ্তাহ ধৰি, ইয়াকে কৈছোঁ আৰু।
হয় নিশ্চয়কৈ এতিয়া যিসকল বানাক্ৰান্ত এই বানাক্ৰান্তসকলে বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে বিভিন্ন অভাৱত ভুগিছে আৰু তেওঁলোকে উল্লেখ কৰিছে যে তেওঁলোকে খাদ্যৰ সংকটতো ভোগা পৰিলক্ষিত হৈছে তেওঁলোকে যে খোৱা পানী এই খোৱা পানীৰ সমস্যাটো তেওঁলোকে ভুগিছে মই ভিডিঅ' চাইছোঁ ইয়াৰ যি সামগ্ৰিক পৰিৱেশ এই শিবিৰৰ যি সামগ্ৰিক পৰিৱেশ যি মিলনপুৰ জাগিৰোডৰ যি মিলনপুৰ এই মিলনপুৰৰ শিবিৰত যি আশ্ৰয় শিবিৰত যিসকল বানাক্ৰান্ত আছে এই বানাক্ৰান্তসকলৰ যি সামগ্ৰিক যি পৰিৱেশ এই পৰিৱেশো মই পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছোঁ প্ৰাগ নিউজৰ দৰ্শকসকলক এনেদৰে যিসমূহ পশু আছে পশুৰ খাদ্যৰো তেওঁলোকৰ সংকটত পৰিছে তেওঁলোকে এতিয়া বিভিন্নজনে এতিয়া ইয়াত এক অসহনীয় যি জীৱন এই অসহনীয় জীৱন অতিবাহিত তেওঁলোকে কৰিব লগাত পৰিছে মই এগৰাকী মহিলা আছে বানাক্ৰান্ত তেখেতৰ ওচৰলৈ মই যাব বিচাৰিম তেখেতে এই বানাক্ৰান্ত বানত যি পীড়িত হৈ আছে এই পীড়িত হোৱাৰ সন্দৰ্ভত তেওঁলোকে কেনেধৰণৰ মত প্ৰকাশ কৰিব কি ক'ব আমাৰতো গতি নাই দেখিছে আপোনালোকে কেনেকৈ বাস কৰি আছোঁ খাবলৈ ভাত নাই আৰু এয়া অৱস্থাত আছোঁ শিবিকেও ফালে পানী এতিয়া সেইবিলাক আমাক চৰকাৰে চাব লাগে কোনেও নেচায় কিবাকিবি আমি একো নেপাওঁ মাজৰ মানুহে খাই থৈ দিয়ে ভোট দি জিকাইহে আছোঁ আমি একোৱে নেপাওঁ এতিয়া চাওক আমাৰ পানী অসুবিধা লেট্ৰিন বাথৰুম একোৱে নাই লেট্ৰিন চেট্ৰিন হাগিবও দিগদাৰ আমাৰ ইয়াত হ'ব দিয়ক হয় নিশ্চয়কৈ এয়া আমাৰ অভিযোগ নহয় এয়া হৈছে প্ৰতিজন যি বানাক্ৰান্ত কাৰণ তেওঁলোকে বানত কক বকাই তেওঁলোকে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে তেওঁলোকে যমৰ যাতনাত তেওঁলোকে ভুগিব লগা হৈছে কাৰণ বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগাত পৰিছে সেয়েহে তেওঁলোকে অভিযোগ উত্থাপন কৰিছে যে তেওঁলোকক কিছু পৰিমাণে হ'লেও চৰকাৰে যাতে সকাহ তেওঁলোকে এই বানাক্ৰান্তসকলৰ লৈ কিছু সকাহ আগবঢ়ায় বা কিছু সহায়ৰ হাত আগবঢ়ায় তাৰ বাবে তেওঁলোকে আহ্বান জনাইছে